হেল্ল' ষ্টুডেণ্টছ, গুড মৰ্ণিং। সকলোকে সুপ্ৰভাত জনাইছোঁ। আজি হৈছে 15 জুন আৰু আজি তোমালোকৰ জুনৰ যিটো ছেকেণ্ড উইক আছিল সেইটো শেষ হৈছে আৰু থাৰ্ড উইক কাইলৈৰ পৰা আৰম্ভ হ'ব আৰু তোমালোকৰ থাৰ্ড উইকতে আমাৰ ৰিজাল্টটো দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে বুলি ইতিমধ্যে আমাৰ গুগলত চাৰ্চ কৰিবলৈ ওলায় আৰু আমি সেইটো শুনি আহিছিলোঁ। গতিকে আজিনো ৰাতিপুৱাৰ লেটেষ্ট আপডেট কি, ক'ৰবাত কিবা ইনফৰ্মেশ্যন আহিছে নেকি, সকলো কথা মই তোমালোকক ধুনীয়াকৈ ক'ম। সঁচাকৈ আমাৰ থাৰ্ড উইকত ৰিজাল্ট ওলাব নে নোলায়, সকলো প্ৰশ্নৰ উত্তৰ এই ভিডিঅ'টোত পাই যাবা। গতিকে তোমালোকে একদম স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাবা আৰু নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰিবা আৰু বেল আইকনটো প্ৰেছ কৰি থবা। ঠিক আছে, উইদাউট মাছ ডিলে লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। প্ৰথম কথা, তোমালোকৰ ৰিজাল্টটো এক্সাম শেষ হোৱাৰ 15ৰ পৰা 20 দিনৰ ভিতৰতে, আমি যদি আগৰ বছৰবোৰত চাওঁ 15ৰ পৰা 20 দিনৰ ভিতৰত দি দিয়ে। আৰু যোৱা বছৰো আমাৰ যিহেতু 28 মে'ৰ পৰা পৰীক্ষা আৰম্ভ হৈছিলহে, কিন্তু তোমালোকৰ ৰিজাল্টটো 21 জুনত দি দিছিলগৈ। অৰ্থাৎ আমাৰ 2024 চনৰ কম্পাৰ্টমেণ্টেল এক্সামৰ ৰিজাল্টটো 21 জুনত দিছিল। কিন্তু এইবাৰ আমাৰ 2024 চনতকৈ কম্পাৰ্টমেণ্টেল এক্সামটো আগতেই অনুষ্ঠিত হৈছে, 23 মে'ৰ পৰাই অনুষ্ঠিত হৈছে। গতিকে তোমালোকৰ ৰিজাল্টটো সোনকালে ওলাব আৰু তোমালোকৰ যদি আমি গুগলত চাৰ্চ কৰোঁ, আমি তেতিয়া পাওঁ যে আমাৰ জুনৰ থাৰ্ড উইকতে আমাৰ ৰিজাল্টটো ওলোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু কাইলৈৰ পৰা হৈছে 16 জুন আৰু 16 জুনৰ পৰাই আমাৰ জুনৰ থাৰ্ড উইকটো আৰম্ভ হ'ব। গতিকে এইকেইদিনৰ ভিতৰতে তোমালোকৰ যিহেতু আমাৰ নটিচতো লিখা আছিলে, যিখন কম্পাৰ্টমেণ্টেল এক্সামৰ কাৰণে নটিচ ওলাইছিলে আমাৰ আছাম ষ্টেট স্কুল এডুকেশ্যন বৰ্ডৰ ফালৰ পৰা, তাতো লিখা আছিলে যে তোমালোকৰ এক্সামটো অনুষ্ঠিত আমাৰ মানে ফৰ্ম ফিল আপ হোৱাৰ ডেটৰ পৰা আমাৰ এক্সামটো অনুষ্ঠিত কৰি 1 মাহৰ ভিতৰতে আমাৰ ৰিজাল্ট দি দিব। ইতিমধ্যে আমাৰ 1 মাহ পাৰ হৈ গৈছে তোমালোকৰ ফৰ্ম ফিল আপ কৰা ডেটৰ পৰা। গতিকে খুব সোনকালে ৰিজাল্ট দিবলৈ গৈ আছে আৰু থাৰ্ড উইকতে ওলোৱাৰ পূৰ্ণ সম্ভাৱনা আছে বুলি কৈছিলে জুনৰ। গতিকে কাইলৈৰ পৰা থাৰ্ড উইক ষ্টাৰ্ট হৈ যাব। গতিকে কাইলৈৰ পৰা আমাৰ যিকোনো মুহূৰ্ততে তোমালোকৰ ৰিজাল্ট ঘোষণা হৈ যাব পাৰে। এইটো ক'ব নোৱাৰি যে কাইলৈকে ৰিজাল্ট দিব, কিন্তু কাইলৈ ৰিজাল্ট দিয়াৰো পূৰ্ণ সম্ভাৱনা আছে। কিন্তু কাইলৈৰ পৰা তোমালোকে ধৰি থোৱা 20 জুনৰ ভিতৰত পূৰ্ণ সম্ভাৱনা আছে ৰিজাল্ট দিয়া। যিকোনো মুহূৰ্ততে তোমালোকৰ ৰিজাল্ট আহি যাব পাৰে। গতিকে তাৰ বাবে তোমালোক আমাৰ কি থাকিবা, ৰেডি থাকিবা। আৰু মই ৱেবছাইট ভিজিট কৰি আছোঁ, টুইটাৰ ভিজিট কৰি আছোঁ। যেতিয়াই খবৰ আহে, অসমৰ শিক্ষামন্ত্ৰী মহোদয়ে হওক, মুখ্যমন্ত্ৰী মহোদয়ে হওক বা আমাৰ অফিচিয়েল ৱেবছাইটত যিয়ে আপডেট নাহক কিয়, মই তোমালোকক লগালগে জনাবলৈ চেষ্টা কৰিমেই। তাৰ বাবে মোৰ লগত তোমালোক জড়িত হৈ থাকিবা বুলি মোৰ বিশ্বাস আছে আৰু সঁচাকৈ জড়িত হৈ থাকিবা, মই সেইটো জানো। আৰু তোমালোক ভালে থাকা, তোমালোকে ভয় নাখাবা, তোমালোকৰ ৰিজাল্ট ভাল হ'ব, তোমালোকে চিন্তা কৰিব নালাগে। বেছি চিন্তা কৰি থাকিলে তোমালোকৰ দিগদাৰ হৈ যাব, হয় নাই? গতিকে মই তোমালোকৰ লগত আছোঁৱেই আৰু মোৰ শুভেচ্ছা সদায় তোমালোকৰ লগত আছে আৰু সদায় থাকিব। তোমালোকৰ ভাল হ'ব, তোমালোকে চিন্তা নকৰিবা। তোমালোক ভালে থাকা, কুশলে থাকা আৰু চাই থাকিবা তোমালোকৰ মৰমৰ ইউটিউব চেনেল পাৰ্থ টিউটৰিয়েলছ। থেংক ইউ গাইজ।